আজি আমি আহি আছো মৃত্যুঞ্জয় মন্দিৰলৈ। আপোনালোকে সকলোৱে মৃত্যুঞ্জয় মন্দিৰৰ বিষয়ে জানে। এই শিৱ মন্দিৰ বা পৃথিৱীৰ ভিতৰত বৃহত্তম মন্দিৰ, সকলোতকৈ উচ্চ শিৱ মন্দিৰ। আপোনালোকক সৌৱা কেমেৰাত দেখিছে, আপোনালোকে গছজোপাৰ কাষলৈ চাওক, মন্দিৰভাগ অলপ মানে দেখিছে ৰিণিকি ৰিণিকি। আমি আহি আছোঁ মৃত্যুঞ্জয় মন্দিৰলৈ। আজি শাওণৰ শেষৰ সোমবাৰ, গতিকে এবাৰ তাতে আজি 15 আগষ্ট বন্ধও আছিলে। আমি আহি আছোঁ মৃত্যুঞ্জয় মন্দিৰলৈ। বাকী বাইপাছৰ পৰা মানে উৰিয়া গাঁৱৰ পৰা আপুনি নগাঁও ফালৰ পৰা আহিলে উৰিয়া গাঁও চকটো পাৰ হৈ আউনীআটি চাৰিআলি বুলি কৈ আমি সেইফালে যেনে সোমালোঁ। আউনীআটি চাৰিআলিৰ পৰা আহি আছোঁ। তাৰপিছত স্কুটি লৈ দেখিছে আজি যথেষ্ট ভিৰ হ'ব, গাড়ী যথেষ্ট অহা দেখি আছোঁ, সিখনৰ পিছত সিখন। বাকী সুন্দৰ মৃত্যুঞ্জয় মন্দিৰ হোৱাৰ পিছত ৰাস্তাটো খুব ধুনীয়া কৰি পেলালে, সঁচাকৈ ভাল লাগে। মৃত্যুঞ্জয় মন্দিৰলৈ মই আগতেও আহিছোঁ, কিবা এটা পৰিৱেশটো খুব ভাল লাগে। মানে সময়খিনি কেনেকৈ পাৰ হৈ যায় গমকে নাপাওঁ। আহি আমি এতিয়া ফাইনেলি মৃত্যুঞ্জয় মন্দিৰ পাম আৰু। দেখিছে আপোনালোকৰ দূৰত গাড়ী পাৰ্কিঙৰ কাৰণে মানুহ ৰৈ থাকে। গাড়ী পাৰ্কিং, তাৰপিছত এয়া পালোহি আৰু। বাকী দুই ৰাস্তাৰ দুই চাইডে দেখিব দুই কাষে শৰাইৰ কাৰণে বস্তু, চাকি, বাইদেউগৰাকীয়ে মাতিছে পাৰ্কিঙৰ কাৰণে কিবা বস্তু ল'বৰ কাৰণে। আমি একচুৱেলি শৰাই নিদিওঁ, আজি সেৱা কৰি দিওঁ। তাৰপিছত ফাইনেলি আমি পূৰা মৃত্যুঞ্জয় মন্দিৰৰ সন্মুখত দেখিছে মন্দিৰভাগ। এইখিনিতে স্কুটিখন থ'ম, এতিয়া স্কুটিখন থৈ স্কুটিখন পৰা খোজকাঢ়ি যাম। দেখাব পাৰিছোঁ সম্পূৰ্ণ মন্দিৰভাগ আপোনালোকে দেখিছে, বৃহত্ত মানে এটা এলেকা, প্ৰায় 200 বিঘামান মাটি, গোটেই মানে মৃত্যুঞ্জয় মন্দিৰৰ যিটো বাউণ্ডৰী প্ৰায় 200 বিঘামান মাটিৰ হ'ব। সেয়া আমি মৃত্যুঞ্জয় মন্দিৰলৈ সোমাই যোৱা সন্মুখৰ দৃশ্য দেখুৱাইছোঁ। দোকান মানে এটা সুন্দৰ বজাৰৰ পৰিৱেশৰ পৰা, বজাৰ টাইপ, যিকোনো মানে বস্তু পাব আৰু। মন্দিৰত যিখিনি মানে লাগতিয়াল সামগ্ৰী সকলো পায় আৰু, শৰাই পৰা ধৰি মাটি, চাকি, বাকী সেয়া দেখুৱাইছোঁ আপোনালোকক। এভাগ কেইফালেও মন্দিৰ বনাব চাগে, সেয়া এটা বনোৱা হৈ আছে। বাকী পাৰ্কিঙৰ কাৰণে ন' পাৰ্কিং লিখা আছে, পাৰ্কিং ইয়াত নহয়। আৰু আজি তাতে শেষৰ সোমবাৰ, সেয়া বলবমত গৈছে বাবাৰ ভক্তসকল। গতিকে মানে কোনোবা জেগাৰ পৰা চাগে পানী আনি আজি মন্দিৰত ঢালিছেহি, কি বাবাৰ ভক্তসকল আছেই দেখিছে। এয়া মন্দিৰৰ সন্মুখত মই পূৰা উপস্থিত, সম্পূৰ্ণভাৱে মন্দিৰভাগকে দেখিছোঁ, সৰ্প সেনা একদম ওপৰলৈকে, যিমান পাৰো জুম কৰি দেখুৱাইছোঁ আপোনালোকক। বাকী এতিয়া মন্দিৰৰ ভিতৰলৈ যাম, পৰিৱেশটো আকৌ এবাৰ চাৰিওফালে আপোনালোকক দেখুৱাই দিছোঁ। আজি মানুহ ৰাতিপুৱা চাগে ৰাতিপুৱাবিলাক বেছি হৈছিলে, কাৰণ শেষৰ সোমবাৰটো। এতিয়া আমি আহিছোঁ প্ৰায় 5টামান বাজিছে, এতিয়া সিমান মানুহ নাই যদিও যথেষ্ট আছে, এতিয়াও আছে দেই। এয়া বাবাৰ ভক্তসকল আছে। বাকী এইখিনিতে চেণ্ডেল জোতা খুলিব পাৰি, আমিও চেণ্ডেল জোতা খুলি লৈছোঁ, আমাৰ ছোৱালীয়ে খুলিছে। তাৰপিছত এতিয়া আমি মন্দিৰৰ ফালে আগুৱাই যাম। ইয়াত আগতে কিবা কিবি এনেকুৱা পানীৰ
মেচিন টাইপৰ আছিলে লাইটিং, যেতিয়া যজ্ঞ হৈছিলে, কিন্তু এতিয়া সেইখিনি নাই আচলতে, উঠাই ৰাখিছে চাগে, বা যজ্ঞ এনেকুৱা কিবা পূজা এনেকুৱা উৎসৱত সেইখিনি বস্তু লগাই। তাৰপিছত মূল মন্দিৰত আকৌ চাকি জ্বলাবলৈ নিদিয়ে, এইভাগ যে দেখিছে মানে চাকি বন্তি ইয়াতে জ্বলাব পাৰি, ইয়াতে চাকি বন্তি জ্বলাই আপুনি আপোনালোক যে তাৰপিছতহে মানে মন্দিৰত গৈ পেলাই সেৱা জনাবগৈ পাৰি। মন্দিৰলৈ উঠি যোৱা পথটো পূৰা ছাব্বিছটামান নহয় ছাব্বিছটা ষ্টেপ ওপৰলৈ উঠি গৈ মন্দিৰৰ মানে ভিতৰত প্ৰৱেশ কৰিব পাৰি। এয়া আমাৰ ছোৱালী আৰু মোৰ ৱাইফ গৈ আছে, ময়ো এতিয়া লাহে লাহে উঠি আহি আছোঁ। বাকী মন্দিৰৰ ভিতৰত ভিডিঅ' কৰিবলৈ নিদিয়ে, মানে ভিডিঅ' কৰা বন্ধ আছে, তথাপিতো মই যিমানকণ পাৰোঁ আপোনালোকক বাহিৰৰ পৰা দেখুৱাবলৈ চেষ্টা কৰিম মন্দিৰৰ ভিতৰভাগ। ৰ'ব, গৈ লওঁ ভিতৰৰ মানে ওচৰলৈ গৈ লওঁ, আৰু গৈ লওঁ আপোনালোকক দেখাম। খুব ধুনীয়া পৰিৱেশটো, খুব চাফাকৈ ৰাখে দেই, যিসকল মানে বিষয়ববী আছে সম্পূৰ্ণ দায়িত্বত থাকে, মানে চাৰিওফালৰ পৰা প্ৰৱেশ কৰিব পাৰি মন্দিৰৰ ভিতৰত। মই তথাপিতো অকণমান আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ, সেই মানা আছে মানে ভিতৰত নিদিয়ে, মই তথাপিতো ভিতৰলৈ সোমাই যোৱা নাই, বাহিৰৰ পৰা দুৱাৰমুখৰ পৰা যিমানটো পৰা ভিতৰ কৰিছোঁ, কাৰণ আকৌ পটককৈ আহি কিবা এটা কৈ দিব ভালো নালাগিব ন, সেইটো কাৰণে দেখাইছোঁ আৰু। খুব সুন্দৰ পৰিৱেশ, আপোনালোকে যিসকল আহিছে সেইসকলেতো দেখিছেই, বাকী যিসকলে অহা নাই এবাৰ আহিব, খুব ভাল লাগিব পৰিৱেশটো চাবলৈ, মন যায় দিয়কচোন আহি সুন্দৰ এটা পৰিৱেশ। তাৰপিছত মন্দিৰৰ ভিতৰত বিভিন্ন বাবাৰ শিৱ বাবাৰ চিত্ৰ আছে, খুব ধুনীয়াকৈ মানে বাহিৰৰ পৰা মিস্ত্ৰী আনি বনাইছে তেওঁলোকে, খুব সুন্দৰকৈ মানে ভিতৰটো। বাকী ডাঙৰ শিৱ বাবাৰ ওপৰত ফটো আছে। বাকী মন্দিৰলৈ আকৌ আপোনালোকে চাৰিওফালৰ পৰা মানে প্ৰৱেশ কৰিব দিয়ে, সেইকাৰণে এইকেইখন দৰ্জা বন্ধ আছে, কিন্তু চাৰিওফালৰ পৰা মানে মেইন দৰ্জা চাৰিওফালৰ পৰা আছে এই ভিতৰৰ পৰিৱেশ। বাকী ভক্তসকল আছে, সকলে লিংগত গাখীৰ ভালে লিংগিছে, মই জুম কৰি অকণমান লিংগভাগ যদি দেখাব পাৰোঁ আপোনালোকক, যদি আগলৈ কোনো নাহে সেই ভাগ দেখিছেনে, ভিতৰৰ লিংগ অকণমান জুম কৰি দেখাইছোঁ আৰু, সম্পূৰ্ণকৈ দেখাব নোৱাৰিলোঁ কাৰণ মানুহ আগত অহা যোৱা কৰি আছেতো। এয়া পূবফালে আছে, এই ওপৰৰ চাইডে মানে ফুটা বিভাগ প্ৰায় 50-60 ফুটমান ওখ, প্ৰায় 6 ফুটমান মানে গোলকটো গোলটো হ'ব, 6 ফুটমান হ'ব বৃহত্ত খুটা মন্দিৰৰ চাৰিওফালে। তথাপি আকৌ এবাৰ বাহিৰৰ পৰা দেখিছে গাৰ্ড কেনে অহা যোৱা কৰি আছে, ভিডিঅ' কৰিব নিদিয়ে, মানা আছে ভিডিঅ' কৰা, গতিকে দেখাইছোঁ এই চাৰিওফালৰ পৰিৱেশটো। আকৌ মন্দিৰৰ য'ত চাকি জ্বলাই মানে সেয়া আকৌ আপোনালোকৰ ওপৰৰ পৰা দেখাই দিছোঁ, মানে এতিয়া মই মন্দিৰৰ ওপৰৰ পৰা গোটেই পৰিৱেশটো আপোনালোকক দেখুৱাই আছোঁ, বৃহত্ত এটা মানে এলেকা আৰু, অসংখ্য মানুহ। আকৌ এইফালে পূবফালে এভাগ কালী মন্দিৰো আছে, খুব সুন্দৰকৈ মন্দিৰভাগ বনাইছে, দেখি ভাল লাগিছে, মুঠতে জুম কৰি ওপৰৰ পৰা দেখাইছোঁ, এইফালে এভাগ মন্দিৰ আছে। বাকী এইফালে চাৰিওফালৰ যি পৰিৱেশ, আগতে আমি যেতিয়া মানে এইটো ছাইডে আহোঁ তেতিয়া এইটো বৃহত্ত এটা মানে পিটনি, মানে পূৰা ঘাঁহ চাহ গজি থাকে দ জেগা এটা, কিমান মানে মাটি পেলাবলগীয়া হৈছে ইয়াত, কিমান বহুত দিনো লাগিছে বনাওঁতে। বাকী এয়া মন্দিৰৰ ওপৰত পাৰ চৰাই পৰি আছে, মানে মন্দিৰলৈ আগবঢ়াইতো বহুতে পাৰ এৰি দিয়া পাৰ। এয়া পৰিৱেশ মন্দিৰৰ আপোনালোকে, তাৰপিছত এতিয়া আমি মন্দিৰৰ পৰা আহি ওচৰৰ হোটেলখনতে চাওমিন খাবলৈ লৈছোঁ।
তাতে 30 টকা প্লেটত চাওমিন আৰু আমি তিনিটা ছোৱালী মই আৰু ৱাই কি খাইছে ছোৱালী খাই আছে এক খাব লৈছো তাৰপিছত খাই মেলি এতিয়া আমি আৰু ঘৰমুৱা হৈছো মই হেলমেট পিন্ধিলোঁ পিন্ধি আহি আকৌ ৰাস্তাত এয়া মাংস লৈছোঁ মাংস মানে ঘৰৰ কাৰণে মাংস লৈছোঁ মই মাংস লৈ মানে সেইকণতে ৰৈছোঁ আৰু মাংস লৈছোঁ ব্ৰইলাৰ